नमस्कार डिडि অসমৰ সংবাদ লহিতলে স্বাগতম জনাইছো ষ্টুডিঅত মই সংগীতা কাকুতি পাঠক বিতং বাতৰি পূৰ্বে চাই লওক আজিৰ বাতৰিৰ শিৰোনাম বিনিয়োগকাৰীৰ সুবিধাৰ বাবে ভাৰতীয় ৰিজাৰ্ভ বেংকৰ দুখন নতুন আঁচনি মুকলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী बिरसा मुंडार जन्म बार्षिकीर संगति राखि अहा 15 नवेम्बरत जनजातीय गौरव दिवस पालनर प्रस्तुति सप्ताहजोरा कार्यसूचीर आयोजन स्वाधीनतार अमृत महोत्सवर संगति राखि गुवाहाटी उच्च न्यायालय और तेजपुर न्यायिक आदालत भवनत विशेष प्रदर्शनीर आयोजन राज्यर विभिन्न स्थानत भोटार सजागता कार्यसूचीर आयोजन नतुन भोटारक भोटार तालिकात नाम भर्ति करिबले प्रशासनर आह्वान आरो अहा 25 नवेम्बरर परा न्यूजीलैंडर विरुद्धे भारतर टेस्ट श्रृंखला कानपुर और मुम्बईत हबलगिया खेलर बाबे 16 जनिया भारतीय दल घोषणा प्रधानमंत्री नरेन्द्र मोदी कयजे भारतीय रिजर्व बैंके आज प्रवर्तन करा दुखन उपभोक्तामुखी उद्भावनीमूलक आसनिये देशत बिनियोगर सुजोग सम्प्रसारित करिब आरु बिनियोगकारीसकलर बाबे मूलधनी बजारत बिनियोग करातु सहज होइ परिब एई आसनी दुखन होइसे खुचुरा प्रत्यक्ष आसनी आरु रिजर्व बैंकर इंटीग्रेटेड ओम्बडसमेन आसनी तेउ कयजे खुचुरा प्रत्यक्ष आसनीर जरियते क्षुद्र बिनियोगकारीसकले सरकारी आसनीसमूहतु धन बिनियोग करिबले सुविधा पाइछे তেওঁ কয় যে ইয়াৰ ফলস্বৰূপে বেংকৰ গ্ৰাহকসকলৰ যিকোনো অভিযোগ সময়মতে আৰু কোনো অসুবিধা নোহোৱাকৈ নিষ্পত্তি কৰিব পৰা হ'ব তেওঁ আৰু কয় যে অভিযোগ নিষ্পত্তি কৰাৰ ক্ষেত্ৰত এখন দেশ কিমান শক্তিশালী আৰু সহানুভূতিশীল সেই কথাৰ ওপৰত গণতন্ত্ৰৰ শক্তি নিৰ্ভৰ কৰিছে কৰোনা কে ইছ চুনৌতিপূৰ্ণ কালখণ্ড মে देश के वित्त मंत्रालय ने आरबीआई और अन्य वित्तीय संस्थाओं ने बहुत प्रशंसनीय काम किया है। अमृत महोत्सव का ये कालखंड 21वीं सदी का ये महत्वपूर्ण दशक देश के विकास के लिए बहुत महत्व रखता है। ऐसे में आरबीआई की भी भूमिका बहुत बड़ी है, बहुत महत्वपूर्ण है। मुझे पूरा विश्वास है कि टीम आरबीआई देश की अपेक्षाओं पर खरा उतरेगी। अभी तक गवर्नमेंट सिक्योरिटी मार्केट में हमारे मध्यम वर्ग, हमारे कर्मचारियां, हमारे छोटे व्यापारी, सीनियर सिटीजन्स यानी जिनकी छोटी सेविंग है उनको सिक्योरिटीज में निवेश के लिए बैंक इंश्योरेंस या म्यूचुअल फंड्स जैसे इनडायरेक्ट रास्ते अपनाने पड़ते थे। अब उन्हें सुरक्षित निवेश का एक और बेहतरीन विकल्प मिल रहा है। अब देश के एक बहुत बड़े वर्ग को गवर्नमेंट सिक्योरिटीज में देश की संपदा के निर्माण में सीधा निवेश करने में और आसानी होगी। बिरसा मुंडार जन्म बार्षिकीर संगति राखि अहा 15 नवेम्बरर दिन जनजातीय गौरव दिवस हिसाबे पालन करिबलै केन्द्रय सिद्धान्त ग्रहण करिछे नतुन दिल्लीत एखन संबादमेलत केन्द्रीय जनजातीय परिक्रमा मंत्री अर्जुन मुंडाय आजि कय जे केन्द्रय जनजातीय लोकसकलर गौरवमय इतिहासर संगति राखि अहा 15 नवेम्बरर परा 22 नवेम्बरलै सप्ताहजोरा कार्यसूची अनुष्ठित करिब आरु प्रधानमन्त्री नरेन्द्र मोदीये मध्यप्रदेशर भोपालत आनुष्ठानिकभावे एई दिवसर शुभारम्भ करिब प्रधानमंत्री के नेतृत्व में
मंत्री परिषद ने एक नया अध्याय जोड़ते हुए विशेष तौर से आजादी के अमृत महोत्सव समारोह के शुभ अवसर पर कि देश में ऐसे महान विभूतियां जो समय समय पर जनजातीय समाज के देश के विभिन्न हिस्सों में अंग्रेजों के समय में मुखरता के साथ संघर्ष करते हुए देश के आजादी में प्रमुख भूमिका निभाई, जहां 15 नवंबर को हम जनजातीय गौरव दिवस के रूप में मनाएंगे, वहीं देश के सभी हिस्से में हम इस आयोजन में देश के भर के विभिन्न हिस्सों में अपने स्वतंत्रता सेनानियों को सम्मान देने का काम करेंगे, श्रद्धांजलि अर्पित करने का काम करें। और यह क्रम लगातार उनके जन्मतिथि या ऐसे महत्वपूर्ण दिवस पर विभिन्न राज्यों में आयोजित होगा। यह आयोजन न केवल एक आयोजन के रूप में बल्कि जनजातीय समाज को संवेदनशीलता के साथ, हृदय के भाव के साथ आगे बढ़ाने के लिए, आगे बढ़ने के लिए प्रेरणा देगा। गुवाहाटी उच्च न्यायालय पुरानी भवन चौहदत आज राज्यिक आईन सेवा प्राधिकारी उद्योग राज्यिक भित्तित एखन चित्र प्रदर्शनी आयोजन करा हय। प्रदर्शनी आनुष्ठानिक भावे मुकली करे गुवाहाटी उच्च न्यायालय मुख्य न्यायाधीश सुधांशु धुलियाय। स्वाधीनतार अमृत महोत्सव लगत संगति राखी 43 दिनियाक एक कार्यसूचीर आयोजन करा हयसे। ए प्रदर्शनीर जरियते गांवर दुखिया लोकसकले किदरे बिनामूलिया आईन साहाय्य लाभ करिब पारे সেই সম্পর্কে সজাগতা আনিবলৈ প্রয়াস করা হৈছে বুলি অসম ৰাজ্যিক আইন সেৱা প্ৰাধিকাৰীৰ সদস্য সচিব নয়ন শংকৰ বৰুৱাই প্ৰকাশ কৰে। আৰু আমিও যিহেতু আমাৰ মিশনটোৱে হৈছে যে ন্যায় ব্যৱস্থা দৰিদ্ৰ তথা যিসকল দুখীয়া শ্ৰেণীৰ লোক আছে সেইসকললৈ আমি ৰিচ কৰিব লাগে বা তেখেতসকলক লৈ আমি কঢ়িয়াই লৈ যাব লাগে। তাৰ কাৰণে আমি বিভিন্ন ব্যৱস্থা হাতত লৈছোঁ, কিন্তু আমাৰ দুৰ্ভাগ্যৰ কথা হৈছে যে অসমৰ বহুত মানুহে সেই বিষয়ে নাজানে আৰু সেইকাৰণেহে ইয়াৰ অধিকাৰসমূহৰ সুবিধাসমূহ ল'ব পৰা নাই। আৰু সেয়েহে এই 43 দিনৰ গোটেই সময়ছোৱা আমি সেইসকল মানুহক সজাগ কৰিবৰ কাৰণে বিভিন্ন পন্থা হাতত লৈছোঁ। আমি ডোৰ টু ডোৰ কেম্পেইন কৰিছোঁ, আমি লিগেল এৱেৰনেছ আমি কেম্প কৰিছোঁ, লিগেল ছাৰ্ভিচেছ কেম্প কৰিছোঁ, আমি আমাৰ MUV ভেনৰ জৰিয়তে মানুহসকলক জনাবলৈ চেষ্টা কৰিছোঁ যে আইনগত কি অধিকাৰ তেওঁলোকে পায়, বিনামূলীয়া আইন সেৱা পায়। আমাৰ লিগেল ছাৰ্ভিচ অথৰিটি এক্টৰ আণ্ডাৰত যি এটা ব্যৱস্থা আছে যে মহিলা, শ্ৰমিক, শিশু, কাৰাগাৰবন্দী বা যিসকলৰ দুখীয়া শ্ৰেণীৰ লোক যাৰ বছৰি আয় 3 লাখ টকাতকৈ কম, এইসকল মানুহে বিনামূলীয়া আইন সেৱা ল'ব পাৰে। দেশৰ স্বাধীনতাৰ অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি তেজপুৰ ন্যায়িক আদালত ভৱন চৌহদত আজি প্ৰদৰ্শন কৰা হয় 1885 চনৰ সাঁচিপাতত লিখা গোচৰৰ ৰায়। 75 বছৰীয়া ন্যায়িক প্ৰশাসনৰ লগত জড়িত দুষ্প্ৰাপ্য সমল, গুৰুত্বপূৰ্ণ নথি তথা ৰায়দানৰ কপি প্ৰদৰ্শন কৰা হয়। অনুষ্ঠানত উপস্থিত থাকে শোণিতপুৰ জিলা আৰু সত্ৰ ন্যায়াধীশ তথা শোণিতপুৰ জিলা আইন সেৱা প্ৰাধিকৰণৰ সভাপতি চিবি গগৈ আৰু জিলা উপায়ুক্ত ভূপেশ চন্দ্ৰ দাস। আজি 1850 চনৰ পৰা ধৰি বিভিন্ন ধৰণে কি ধৰণে লিগেল ডকুমেণ্টছবোৰ মেইনটেইন কৰা হয়, তেওঁলোক সেইবোৰ ষ্ট'ৰ কৰা হৈছিলে, কি ধৰণে আগতে জাজমেণ্ট লিখিছিলে, তাৰ বহুত নমুনা ইয়াত ইভেন সাঁচি পাতৰ পুথি তেনেকুৱাও জাজমেণ্ট ইয়াত দেখা গৈছে। ওৱান অফ দ্য positive steps towards taking justice amongst the masses. So in this context, I may mention the legal services institutions have a great responsibility to boost the alternative dispute resolution mechanisms such as lok adalats, mediations, conciliations and arbitrations.
প্রাক্তন সাংসদ বিজয় চক্রবর্তীলৈ আগবঢ়োৱা পদ্মশ্রী সন্মানৰ বাবে ভাৰত চৰকাৰক কৃতজ্ঞতা জ্ঞাপন কৰিছে বৰহিয়ান নেত্ৰীগৰাকীয়ে। ডিডি অসমৰ সৈতে হোৱা এক আছুতীয়া সাক্ষাৎকাৰত প্ৰবীণ বিজেপি নেত্ৰীগৰাকীয়ে কয় যে কেন্দ্ৰীয় চৰকাৰে আগবঢ়োৱা এই সন্মান কেৱল তেওঁৰ বাবেই নহয় বৰঞ্চ সমগ্ৰ অসমবাসীৰ বাবে। আসলে কথা কি জানানে, এই এৱাৰ্ডবিলাক হয়, এইবিলাক এটা হৈছে স্বীকৃতি, ৰিকগনিশ্যন। আজি ধৰা কোনোবাই ভাল ধৰিলে, ফাৰ্ষ্ট ছেকেণ্ড হ'ল, তেওঁলোকে পুৰস্কাৰ পালে, সেইটো স্বীকৃতি। কোনোবা ফাৰ্ষ্ট ডিভিজন ষ্টেণ্ড কৰিলে, সেইটো এটা স্বীকৃতি। গতিকে মানুহৰ জীৱনত মানুহে ৰিকগনিশ্যনটো বিচাৰে। এতিয়া মই ধৰা বহুত কৰিলোঁ, কিবা কৰিলোঁ, মোৰ মনত এটা কিবা এটা আছিলে, কি হ'ল দেখোন, একো নাপালোঁ, MLA MP হ'ল, আজি হ'লোঁ, কালি নাই, পাৰ্মানেণ্ট কিবা এটা দেখোন থাকি যোৱা, একো নাপালোঁ, এনেকুৱা ভাৱটাটো আহে, বুজি পাইছেনে, যে কিনো হ'ল আজি 40 বছৰ ইমান খাটিলোঁ, জেলতো গ'লোঁ ইমান দিন, হাবিটো মেলিলে, গছৰ ওপৰতো থাকিলোঁ, কি হ'ল এখন, একো নহ'লে, MLA MP হ'লোঁ, সেইটো আৰু পাছত একো নাই। গতিকে MLA হ'লোঁ, XML MP হ'লোঁ, XMP, তাৰপিছত একো নাই। কিন্তু এই যে এৱাৰ্ডবোৰ দিয়ে, এইবিলাক এৱাৰ্ডবিলাকৰ মূল্য অসীম মূল্য। এইটো ৰাজনৈতিক, সামাজিক, সকলো ধৰণৰ স্বীকৃতিৰ এইবিলাক এটা অংগ এটা। নহয় আচলতে মানে অকল পদ্মশ্ৰী পোৱাটো কথা নহয়, এইটো নৰ্থ ইষ্টৰ কাৰণে গৌৰৱ বুলি কওঁ। কাৰণ মহিলাক তেনেকৈ ৰাজনীতিত থকা মহিলাক নৰ্থ ইষ্টত আজিলৈকে দিয়া নাই, কিন্তু মই জনামতে, ক'ৰবাত নজনাকৈ সোমাই আছে যদি নাজানো, কিন্তু মই জনামতে নৰ্থ ইষ্টৰ মহিলাক, ৰাজনীতি কৰা মহিলাক সাধাৰণতে দিয়া নাই। এতিয়া মোকো, মই ৰাজনীতি কৰিছোঁ বুলি মোক দিয়া নাই, মোক ৰাজনীতিৰ লগত মই সামাজিক জীৱনটো মই মিলাই পেলাইছোঁ। এই ধৰা মই মহিলা সমিতিৰ অৰাচনত অৰ্গেনাইজ কৰিছোঁ, মইনা পাইজাত অৰ্গেনাইজ কৰিছোঁ, খেলা ধূলা দিশত অৰ্গেনাইজ কৰিছোঁ, মই নিজেও ভাল খেলুৱৈ, মোৰ 100 মিটাৰ ৰেচৰ ৰেকৰ্ড এতিয়াও ব্ৰেক হোৱা নাই কলেজৰ। গতিকে এই সকলোবিলাক সমাজৰ জৰিয়তে নৱপ্ৰজন্মলৈ পঠাবলৈ মই চেষ্টা এটা কৰিছোঁ। ৰাজনীতি আৰু সমাজনীতি দুয়োটাৰ মিশ্ৰণত মই এটা নতুন কিবা এটা কৰাৰ চেষ্টা কৰিছোঁ, সেইটো ৰিকগনিশ্যন এইটো আহিছে, যিটো সমাজত ফলপ্ৰসূ হৈছে। এতিয়া চোৱা, মানে আগতে নৰ্থ ইষ্ট এলাগে হৈ আছিলে, নৰ্থ ইষ্টত 25টা ছিট আছে, গতিকে সেই ছিটকেইটাৰ ওপৰতে চকু, তাৰপিছত আৰু মানে পাৰ্লিয়ামেণ্টত, তাৰপিছত আৰু চকু নাই, ৰুটিন হিচাপত যিটো আহে সেইটো আহে। কিন্তু মোদী ডাঙৰীয়া হোৱাৰ পাছত, বা আগতে অটল বিহাৰী বাজপেয়ী যি আছিলে তেখেতেও যথেষ্ট চাইছিলে, এতিয়া মোদী ডাঙৰীয়া হোৱাৰ পিছত তেখেতে প্ৰতিটো নুক এণ্ড কৰ্ণাৰ চায়, প্ৰতি কোণা অসমৰ, নৰ্থ ইষ্টৰ প্ৰতিটো কোণা তেখেত আছে। আজি ওদালগুৰি উপায়ুক্তৰ কাৰ্যালয়ত জিলাখনৰ নিৰ্বাচনী বিভাগে এখন সংবাদমেল আয়োজন কৰে। নিৰ্বাচনী বিষয়াৰ হৈ ওদালগুৰি সদৰ মহকুমাধিপতি সামন্ত ৰবি বৰাই কয় যে 2022 বৰ্ষৰ 5 জানুৱাৰী তাৰিখে চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ কৰা হ'ব। তাৰ পূৰ্বে 18 বছৰ ঊৰ্ধৰ নতুন ভোটাৰসকলক নিজৰ নাম ভোটাৰ তালিকাত অন্তৰ্ভুক্ত কৰিবলৈ অনুৰোধ জনায়। লগতে খচৰা তালিকাত ভুল ত্ৰুটি থাকিলে 30 নৱেম্বৰৰ ভিতৰত দাবী বা আপত্তি দৰ্শাবলৈ আহ্বান জনায়। আমি 1 তাৰিখে খচৰা ভোটাৰ তালিকা প্ৰকাশ কৰিছোঁ চলিত মাহৰ, আৰু চলিত মাহৰে 30 তাৰিখ মঙলবাৰ দাবী আপত্তি দাখিলৰ অন্তিম তাৰিখ হয়, আৰু এই 1 তাৰিখৰ পৰা 30 তাৰিখৰ ভিতৰৰে স্পেচিয়েল কেম্পেইন ডেট হিচাপে 4টা দিন বাছি লোৱা হৈছে। সেইকেইটা হৈছে 13 নৱেম্বৰ, 14 নৱেম্বৰ, 21 নৱেম্বৰ আৰু 27 নৱেম্বৰ, আৰু আমি দাবী নিষ্পত্তি আপত্তিসমূহ ভালদৰে চাই 20/12/2021 20 ডিচেম্বৰৰ ভিতৰত সম্পন্ন কৰিম, আৰু 5 জানুৱাৰী 2022 তাৰিখে আমি ভোটাৰ তালিকাটো ৰাইজৰ ওচৰলৈ লৈ যাব পাৰিম। ইফালে নলবাৰীতো ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্তি কৰাৰ বাবে বিশেষ সজাগতামূলক অভিযান আৰম্ভ কৰা হৈছে। নলবাৰী জিলাৰ উপায়ুক্তৰ সভাকক্ষত জিলাখনৰ মহাবিদ্যালয়খনৰ অধ্যক্ষ আৰু একাংশ সহকাৰী প্ৰবক্তাৰ সৈতে এক সজাগতা সভা অনুষ্ঠিত কৰা হয়, যাতে তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলৰ মাজত এই সম্পৰ্কে সজাগতা সৃষ্টি কৰিব পাৰে। সেইদৰে সমগ্ৰ অসমৰ লগতে চিৰাং জিলাৰ 31 নম্বৰ ছিডলি জনজাতি বিধানসভা সমষ্টিৰ নতুন ভোটাৰক আকৰ্ষণ কৰাৰ বাবে চিৰাং জিলা প্ৰশাসনে কেতবোৰ নতুন পদক্ষেপ গ্ৰহণ কৰিছে। সেই উদ্দেশ্যে জিলা প্ৰশাসনে বাসুগাঁও আৰু বেংটল মহাবিদ্যালয়ত নতুন ভোটাৰক আকৰ্ষণ কৰাৰ বাবে বিশেষ কাৰ্যসূচী গ্ৰহণ কৰিছে।
আমি আজি এটা মিটিং করিলাম। রিজন হল আমার হর ঘর দস্তক নামক আমি স্কিম আরম্ভ করছো। ইয়ার উদ্দেশ্য হল যে যিজন মানুহে এতিয়ালৈকে ফার্স্ট ডোজ লওয়া নাই তেখেতর ঘরের গই পেলায় তেখেতর ভ্যাকসিনের বেনিফিট তো বুঝাব লাগে, তেখেতক মোটিভেট করিব লাগে, তারপর তেখেতক ফার্স্ট ডোজ ভ্যাকসিন দিব লাগে। আজি আমার চিরাঙ্গত এতিয়ালৈকে এরাউন্ড 3,50,000 লই আমার টার্গেট আসিলে ভোটার তালিকা হিসাবে, তার মাজত আমি এরাউন্ড 2,90,000 ভ্যাকসিন দিছো। আর প্রায় আমার 20,000-25,000 মানুষে মাইগ্রেট বা বেলেগ ডিস্ট্রিক্ট ভ্যাকসিন লইছে। তেতিয়াহলে আমার আহা 8 দিনের কারণে আমার টার্গেট হল এরাউন্ড 25,000 পার্সনস উইথ ফার্স্ট ডোজ অফ ভ্যাকসিনেশন। এই কারণে আমি আজি সোশ্যাল মিডিয়া সোশ্যাল অর্গানাইজেশন আমি বিভিন্ন হেড অফ ডিপার্টমেন্ট রিলিজিয়াস অর্গানাইজেশন এনজিও আর মিডিয়া অর্গানাইজেশন লগত একটা মিটিং করলাম কেনেকো আমি অ্যাওয়ারনেস করাব পার। অসম সরকার রাজহুয়া খণ্ডৰ প্ৰতিষ্ঠান ডিএনপি লিমিটেডে 2020-21 বৰ্ষত প্ৰায় 101 কোটি টকাৰ ৰাজহ সংগ্ৰহ কৰিছে। 2019-20 বৰ্ষৰ তুলনাত 2020-21 বৰ্ষত প্ৰতিষ্ঠানটোৰ ৰাজহ 14.88% বৃদ্ধি পাইছে। আজি গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলৰ অন্তত সাংবাদিকৰ সৈতে হোৱা কথা বতৰাত প্ৰতিষ্ঠানটোৰ অধ্যক্ষ ৰূপম গোস্বামীয়ে কয় যে প্ৰতিষ্ঠানটোৱে 2020-21 বিত্তীয় বৰ্ষত ইয়াৰ শ্বেয়াৰসমূহৰ ওপৰত 6% হাৰত লাভাংশ আগবঢ়াবলৈ সমৰ্থ হৈছে। আমি প্ৰত্যেক বছৰে আমাৰ যেতিয়া কোম্পানী ডিএনপিএলৰ আমাৰ এজিএম হৈ যায় তাৰপিছত আমি আপোনালোকৰ জৰিয়তে জনসাধাৰণক আমি জনাওঁ যে এই কোম্পানীটোৱে কি কি কৰি আছে। ডিএনপিএল বেচিকেলি এটা জইণ্ট ভেঞ্চাৰ কোম্পানী অইল এনআৰএল আৰু আসাম গেছ কোম্পানী, আৰু সেই উদ্দেশ্যে আমি দায়িত্ব লৈছিলোঁ 2017-18। আমি দায়িত্ব লোৱাৰ পূৰ্বে এই কোম্পানীটোৰ টাৰ্ণঅভাৰ আছিল 68.49 কৰোৰ আৰু প্ৰফিট আছিল 13.49 কৰোৰ আৰু আমি ডিভিডেণ্ট দিছিলোঁ 4.18 কৰোৰ আৰু চি এছ আৰ তেতিয়া খৰচ কৰিছিলে 11 লাখ। আৰু যোৱা বছৰ মই গৌৰৱেৰে ক'ব পাৰোঁ যে আমি 100 কোটি ক্ৰছ কৰিছোঁ এই কোম্পেনীটোৰ টাৰ্ণ অভাৰ, 101.05 কৰোৰ টাৰ্ণ অভাৰ হ'ল আৰু আমি প্ৰফিট কৰিছোঁ 40.69 কৰোৰ আৰু ডিভিডেণ্ট আমি 10.04 কৰোৰ দিছোঁ আৰু চি এছ আৰত আমি 1.43 কৰোৰ খৰচ কৰিছোঁ। 100 কৰোৰ টাৰ্ণ অভাৰ কৰি 40 কৰোৰ প্ৰফিট ইজ নট এ জোক। আমাৰ গোটেই টীম ডিএনপিএলৰ টীমে ইভেন দ্য বোৰ্ড মেম্বাৰ সকলোৱে ইমান কষ্ট কৰিছে। মাননীয় মুখ্যমন্ত্ৰী ইয়াৰ আগৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আমাৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, তেওঁলোকৰ যিবিলাক দিহা পৰামৰ্শ, তেওঁলোকৰ যিবিলাক আমাক এডভাইচ, এইবিলাকে যথেষ্ট সহায় কৰিছে এই কোম্পানীটো আগুৱাই লৈ যোৱাত। আৰু আমাৰ সকলো ষ্টাফে যথেষ্ট কাম কৰিছে, অফিচাৰ্ছেই হওক বাকী এমপ্লয়িজেই হওক, তেওঁলোকে অহৰহভাৱে কৰোণাৰ সময়তো কাম কৰি পেলাই কোম্পানীৰ যিটো টাৰ্ণঅভাৰ কমিবলৈ দিয়া নাই আৰু প্ৰফিটো তেওঁলোকে মেইনটেইন কৰিছে। অসমবাসীৰ বাবে এটা ভাল খবৰ, 2022 চনৰ জানুৱাৰী মাহত অসমবাসীয়ে লাভ কৰিব আন এটা লাভজনক উদ্যোগ প্ৰতিষ্ঠান, যাৰ বাবে এতিয়া দিনে ৰাতিয়ে ব্যস্ত হৈ পৰিছে অসম পেট্ৰকেমিকেল লিমিটেডৰ বিষয়াসকলৰ লগতে শ্ৰমিকসকল। 2013 চনত তদানীন্তন মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈয়ে আধাৰশিলা স্থাপন কৰাৰ পিছত প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অহৰহ প্ৰচেষ্টাত 99.5% কাম সম্পূৰ্ণ কৰিবলৈ সক্ষম হৈছে। 18,000 কোটি টকাৰ নিৰ্মাণ কৰি থকা এই উদ্যোগটো সম্পূৰ্ণ হৈ উঠিলে প্ৰায় 2-3 শতাধিক নিবনুৱা যুৱক যুৱতীয়ে সংস্থাপন লাভ কৰিবলৈ সক্ষম হ'ব বুলি কোম্পানীটোৰ অধ্যক্ষ বিকুল ডেকাই জানিবলৈ দিয়ে। আমাৰ যি নতুন প্ৰকল্প, এই প্ৰকল্পৰ যিটো একেবাৰে শেষৰ কাম, সেই কামখিনি যথেষ্ট জটিল আৰু ইতিমধ্যে আমি সেই জটিলতা আঁতৰ কৰিবৰ কাৰণে আমি সক্ষম হৈছোঁ আৰু প্ৰায়খিনি কাম সম্পূৰ্ণ হৈছে আৰু কিছু অলপ
মানে যিবোৰ কামৰ জৰিয়তে এটা যিহেতু কেমিকেল ফেক্টৰী মানে কেমিকেল ইণ্ডাষ্ট্ৰি আৰু কেমিকেল ইণ্ডাষ্ট্ৰিৰ মানে যথেষ্ট সাৱধানতাৰে আমি কামখিনি কৰিব লাগে আৰু আমাৰ ইতিমধ্যে মানে মেকানিকেল কাম বা চিভিলৰ কাম ইতিমধ্যে গোটেইখিনি শেষ হৈছে আমি এই গোটেই বিষয়টো যিহেতু আপোনাৰ আমাৰ ৰাজ্য চৰকাৰৰ বিষয় আৰু ৰাজ্য চৰকাৰৰ মুৰব্বী হিচাপে আমাৰ সকলোৰে শ্ৰদ্ধাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত আমি কথা বতৰা পতাৰ পাছতে আমি আমি এই কথাখিনি আমি ৰাজহুৱাকৈ ক'ব পাৰিম। নিউজিলেণ্ডৰ বিৰুদ্ধে অহা 25 নৱেম্বৰত আৰম্ভ হ'বলগীয়া ঘৰুৱা টেষ্ট শৃংখলাৰ বাবে ভাৰতীয় ক্ৰিকেট দল ঘোষণা কৰা হৈছে। দুখনীয়া শৃংখলাৰ প্ৰথমখন টেষ্টত দলটোক অজিংক্য ৰাহানেই নেতৃত্ব দিব। 16 জনীয়া দলটোৰ আন সদস্যসকল হৈছে চেতেশ্বৰ পূজাৰা, কে এল ৰাহুল, ময়ংক আগৰৱাল, শুভমন গিল, শ্ৰেয়াছ আয়াৰ, ৰুধিমান শাহা, কে এছ ভৰত, ৰবীন্দ্ৰ জাদেজা, ৰবিচন্দ্ৰন অশ্বিন, অস্কৰ পেটেল, জয়ন্ত যাদৱ, ঈশান্ত শৰ্মা, উমেশ যাদৱ, মহম্মদ সিৰাজ আৰু প্ৰসিদ্ধ কৃষ্ণা। উল্লেখযোগ্য যে নিয়মীয়া অধিনায়ক বিৰাট কোহলীয়ে শৃংখলাৰ দ্বিতীয়খন খেলতহে অংশগ্ৰহণ কৰিব আৰু দলক নেতৃত্ব দিব। কালিৰ দিনটোত অসমত 38,155 গৰাকী লোকৰ কোভিড পৰীক্ষা কৰাৰ পিছত 263 গৰাকী লোকৰ দেহত কোভিডৰ সংক্ৰমণ ধৰা পৰে। ইয়াৰ ভিতৰত কামৰূপ মহানগৰ জিলাৰ সৰ্বাধিক 121, বৰপেটাৰ 20, কামৰূপ গ্ৰাম্য আৰু নলবাৰী জিলাৰ 14 গৰাকী লোক আছে। স্বাস্থ্য বিভাগে প্ৰকাশ কৰা তথ্য অনুসৰি কালিৰ দিনটোত আক্ৰান্তৰ হাৰ হৈছে 0.69%। আনহাতে সামগ্ৰিকভাৱে আৰোগ্যৰ হাৰ হৈছে 98.48%। ইফালে কালিৰ দিনটোত 1 গৰাকী ৰোগীৰ মৃত্যু হোৱাৰ ফলত ৰাজ্যত এই ৰোগত মৃত্যু হোৱা লোকৰ সংখ্যা 6,035 বৃদ্ধি পাইছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে সদৰি কৰা তথ্য অনুসৰি দেশত এতিয়ালৈকে 110,23,00,000ৰো অধিক পালি কোভিড প্ৰতিষেধক প্ৰদান কৰা হৈছে। যোৱা 24 ঘণ্টাত 52,69,000 পালি প্ৰতিষেধক প্ৰদান কৰা হয়। 1,38,556 জন লোক সম্প্ৰতি চিকিৎসাধীন হৈ আছে। এই সংখ্যা যোৱা 266 দিনৰ ভিতৰত সৰ্বনিম্ন। আনহাতে দেশত আৰোগ্য লাভ কৰা লোকৰ সংখ্যা 3,38,925,000তকৈ অধিক হৈছেগৈ। আৰোগ্যৰ হাৰ হৈছে 98.25%। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছুদিনৰ পূৰ্বে 2022 চনৰ 1 জানুৱাৰীৰ পৰা আৰক্ষী থানাৰ অচিসকলে দুৰ্ঘটনাত নিহত বা আহতসকলৰ ঘৰলৈ গৈ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন বা পুলিচ ৰিপৰ্ট প্ৰদান কৰাৰ নিৰ্দেশ দিছিল। মুখ্যমন্ত্ৰীৰ এই ঘোষণাৰ পিছতে 1 জানুৱাৰীলৈ ৰৈ নাথাকি বিশ্বনাথ আৰক্ষীয়ে যোৱা 20 ছেপ্টেম্বৰত এটা দুৰ্ঘটনাত আহত হৈ এখন ভৰি হেৰুওৱা বিশ্বনাথ চাৰিআলিৰ মধুপুৰৰ 29 বছৰীয়া মামণি গগৈ নামৰ মহিলাগৰাকীৰ ঘৰত উপস্থিত হৈ বিশ্বনাথৰ উপ আৰক্ষী অধীক্ষক জয়ন্ত বৰুৱা আৰু সদৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সঞ্জিত কুমাৰ ৰয়ে পুলিচ ৰিপৰ্ট প্ৰদান কৰে। কিছু ক্ষেত্ৰত আগতে এইটো কিছু পলম হৈছিল, গতিকে এতিয়া মাননীয় মুখ্যমন্ত্ৰীৰ মহোদয়ৰ নিৰ্দেশত 1 জানুৱাৰীৰ পৰা যিটো এটা আমাক ব্যৱস্থা ল'বলৈ কৈছিল, কিন্তু আমি অলৰেডি কেইবাটাও এনেকুৱা ধৰণৰ কেছত আমি অলৰেডি ফৰ্ম 54 আমাৰ OC বিশ্বনাথে তেখেতে নিজ হাতে প্ৰদান কৰিছে। গতিকে এইটো এটা ইয়াত ঘটনা এটা হৈছিল, আজি এওঁলোকৰ ঘৰত আহিলোঁ, যোৱা 1 মাহৰ এনেকুৱা এটা ঘটনা সংঘটিত হৈছিল। গতিকে যিটো নিয়ম আছে যে যিটো আমাৰ FIR ৰেজিষ্ট্ৰেশ্যনৰ উইদিন 1 মান্থ OC যিটো ইনফৰ্মেশ্যন ৰিপৰ্ট দিব লাগে, সেইটো যিমান সোনকালে দিব পাৰে তেওঁলোকৰ কাৰণে সুবিধা হয়, ভুক্তভোগী পৰিয়ালৰ কাৰণে। বৰপেটা ধান গৱেষণা কেন্দ্ৰই বাক্সা আৰু দৰং জিলাৰ কৃষকসকলৰ সৈতে আজি ধান দিৱসৰ বিশেষ কাৰ্যসূচী পালন কৰে। সভাত সমল ব্যক্তি হিচাপে উপস্থিত থাকে অসম বীজ প্ৰমাণীকৰণ এজেঞ্চিৰ সঞ্চালক ডক্টৰ কল্যাণ বৰ্মন, দৰং কৃষি বিজ্ঞান কেন্দ্ৰৰ মুখ্য বিজ্ঞানী ডক্টৰ আব্দুল হাফিজে পশুপালন আৰু মৎস্যপালনৰ ওপৰত আলোকপাত কৰে, প্ৰাক্তন কৃষি উৎপাদন আয়ুক্ত মৃগেন্দ্ৰ কলিতাই মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি কয় যে ত্ৰিপুৰা, গুজৰাট, পঞ্জাব আদি ৰাজ্যৰ কৃষকে যিদৰে ধানৰ উৎপাদন বৃদ্ধি কৰিছে সেইদৰে অসমৰ কৃষকেও উৎপাদন বৃদ্ধি কৰিব পাৰে। অনুষ্ঠিত হোৱা এই ধান দিৱসত উপস্থিত থাকি তেওঁলোকৰ এই গেৰুৱাৰ যিখন কৃষি পাম সেইখন চাই বৰ আনন্দিত হ'লোঁ আৰু ইয়াত উপস্থিত থাকি কৃষকসকলে
নিশ্চয়ক উপকৃত হব আর ইয়াত যা উন্নত জাতর ধানের সচ উৎপাদন করেছে তারপর কৃষক লাভবান হব আর ইয়ার ফলত কৃষির যথেষ্ট উন্নতি হব ইয়াত থাকা ধানবিল প্রডাকশন যথেষ্ট ভাল হয়েছে আর ইয়ারপর সিডনি কৃষক রাইজ উপকৃত হব আমিও ইয়ারপর সিড আগতে লো আর ইয়ারপর খেতে করে লাভবান হয়েছ ইয়াত থাকা যা সিড আমার দেখাইছে আমার জহাধানের সিডও দেখাইছে এই জহাধানের সিডবিল দেখি আমি উপকৃত হয়েছ এইবিল সিডও দেখিছে ধুনিয়া সিড এইবিলাকর উন্নত জাতর সিড হব আর ইয়ারপর খেতে করে রাইজ উপকৃত হব। শ্রীকৃষ্ণর রাস মহোৎসবক লৈ হুজাইর বামুনগাঁওত ব্যাপক প্রস্তুতি চলিছে। রাসর আখরাত ব্যস্ত হয়ে পড়েছে গাঁওয়ের যুবতী বোয়ারী সকলো। সোনালী জয়ন্তী বর্ষত ভরি দিলে হুজাইর বামুনগাঁওর এই রাস মহোৎসবে। শ্রীকৃষ্ণর রাস মহোৎসবলৈ মাজত মাথো কেইটামান দিন বাকি থকার পূর্বে এতিয়া খোল তাল আর বাঁহীর সুরত দ্বিতীয় বৃন্দাবন সদৃশ হয়ে পড়েছে রাসর আখরাস্থলী সমূহ। পোনপ্রথমে সমূহ অসমবাসী রাইজলৈ শরৎকালের শুভেচ্ছা জ্ঞাপন করছো। অহা 18 আর 19 নভেম্বর তারিখে আমার এইবার সোণালী জয়ন্তী পাতিবলে আমি দিহা করছো। আমি একেবারে 50 বছর আমি রাস মহোৎসবটি উদযাপন করেছো, মাজত কোনো গেপ হওয়া নাই। আমার এইবার 50 নম্বর ভরি দিছি আমি, এইবার আমি সোণালী জয়ন্তী পাতিবলে আগবাড়ি। রাজ্যের বিভিন্ন প্রান্তর লগতে শিবসাগর জেলাতেও রাস মহোৎসবর প্রস্তুতি চলিছে। রাস মহোৎসবক লৈ আখরাস্থলী সমূহত শিল্পী সকল ব্যস্ত হয়ে থাকার সমান্তরালভাবে ব্যস্ত হয়ে পড়েছে মুখা শিল্পী সকলো। শিবসাগরের সারিং হাফলুটিং তেলিয়াগাঁওর মুখা শিল্পী দীপাঙ্কর নাথ ব্যস্ত হয়ে পড়েছে বিভিন্ন ধরনের মুখা প্রস্তুত করাত। শিবসাগর জেলাত অনুষ্ঠিত হবলগিয়া বহুকেইখন রাসলৈ মুখা যোগান ধরিব দীপাঙ্কর। বস্তু বনাই আছো, মুখা বনাই আছো, বিশেষকৈ ফুলবানি ছিগা রাস, হাফলুটিং রাস আর ডিসিয়াল রাসর কারণে আমি রাসর যেখানে বিশেষ মুখা অঘাখুর বকাখুর পুতনা এনেক দিয়ে আমি এই মুখাখিনি কাম করে আছো বর্তমান। আমি 2016 সনের পরে মুখা শিল্পর জড়িত, সেপরাই আমি মুখা শিল্পর কাম এটালেক করে আছো। মুখা বনাবলৈ হলে প্রথম বাঁহর কাঠি প্রয়োজন হয়, বিশেষকৈ জাতি বাঁহ এই মুখার কারণে অতি আবশ্যক। সেই জাতি বাঁহৰ পৰাই এই মুখা প্রস্তুত করা হয়। বাতৰি শেষ হওয়ার আগতে প্রধান বাতৰি সমূহ আকৌ এবাৰ। বিনিয়োগকারী সুবিধার বাবে ভারতীয় রিজার্ভ ব্যাংকের দুখন নতুন আসনি মুকলি প্রধানমন্ত্রী নরেন্দ্র মোদীর। বিরসা মুন্ডার জন্মবার্ষিকীর সংগতি রাখি অহা 15 নভেম্বর জনজাতীয় গৌরব দিবস পালনের প্রস্তুতি, সপ্তাহজোড়া কার্যসূচীর আয়োজন। স্বাধীনতার অমৃত মহোৎসবর সংগতি রাখি গুৱাহাটী উচ্চ ন্যায়ালয় আর তেজপুর ন্যায়িক আদালত ভবনত বিশেষ প্রদর্শনীর আয়োজন। রাজ্য বিভিন্ন স্থানত ভোটার সজাগতা কার্যসূচীর আয়োজন, নতুন ভোটারক ভোটার তালিকাত নাম ভর্তি করবলে প্রশাসনের আহ্বান। আর 25 নভেম্বর নিউজিল্যান্ডের বিরুদ্ধে ভারতের টেস্ট শৃঙ্খলা, কানপুর আর মুম্বাইত হবলগিয়া খেলার বাবে 16 জনীয় ভারতীয় দল ঘোষণা। সংবাদ লোহিত আজিলৈ ইমানেই, সোমবারে পুনৰ লগ পাম নিশা 8:30 বজাত। নমস্কাৰ।